নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চানভি ভিডিঅ'লৈ। এতিয়া চানভি আমাৰ 5:30 হৈ গ'ল আৰু তাই কি কৰিছে এতিয়া? বিছনাত তাই শুই আছে আৰু বিছনাত বেছি দেৰি শুৱাই থ'লে তাই কান্দিবলৈ আৰম্ভ কৰে। আৰু এতিয়া তাই কি কৰিছে চাওকচোন, বিছনাতে শুই উঠি তাই এনেদৰে খেলি আছে। তো আমি তাইক এতিয়া ফুৰাবলৈ নিব লাগে আৰু ফুৰাবলৈ নি তাই কেনেধৰণৰ কৰি আছে চাওকচোন। চানভি চানভি, হাই কৈ দিয়া মা, হাই কোৱা, হাই হাই মা, হাই কোৱা, হাই হাই নোকোৱা ধুনু, অ' ধুনু, এইটো তোমাৰ খেলনা চোৱা, এইটো তোমাৰ খেলনা চোৱা, এইটো তোমাৰ খেলনা, এইটো ধৰা, তুমি ধৰিব ট্ৰাই কৰা, ধৰিব ট্ৰাই কৰা, এইটো লোৱা, তুমি ভৰিটোহে ধৰিবা নেকি মা, তুমি ভৰি ধৰিবা, এইটো লোৱা, তুমি ভাল ছোৱালী নে বেয়া ছোৱালী, এইটো ধৰিলা মানে ইউ আৰ এ গুড গাৰ্ল, আৰু যদি তুমি নধৰা দেন অলছো ইউ আৰ গুড গাৰ্ল, নহয় না? ধৰা ধৰা মামা, ধৰা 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 ধৰা, ইয়ে লোৱা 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 ইয়ে, ভেরি গুড ভেরি গুড, ইয়ে আমার সানভি খেলিছে বাবা, ভেরি গুড, ইয়ে সানভি ইমান ডাঙর হয়ে গেছে দি, সকলো ব্লেসিংস দিব ন দুনু, ব্লেসিংস দিব, সানভি ডাঙর হয়ে যাব ন দুনু, বা ভৰিকেইটা মাৰিবলৈ শিকিছে আৰু ন চানভিয়ে, ন চানভি, অ' চানভি, তুমি বাহিৰত নোযোৱা এতিয়া, এতিয়া নোযোৱা, এতিয়া ভাল লাগিছে তোমাৰ, ভাল লাগিছে তোমাৰ মা, এতিয়া খেলি ভাল লাগিছেনে? অ' গ'লো, তোমাৰ এতিয়া ভাল লাগিছে, তুমি দুখ পাবা কিন্তু এইটো লৈ পিনি এনেকৈ কৰি থাকিলে দুখ পাবা, এইটো তুমি যদি ৰোল অভাৰ কৰা তেতিয়াহ'লে তুমি এইডাল থৈ, অ' বা মোৰ কথা নুশুনে অ' ছোৱালীজনীয়ে, ঠিক আছে দিয়া।